আলোচনাৰ মুখ্য বিষয়বস্তু কংসৰ জন্ম ৰহস্য আমি ইতিহাসত পাই আহিম যে এটা কলংকিত চৰিত্ৰ আৰু কলংকিত নাম যাৰ নামেই হৈছে কংস আমি সমাজে এই কংসক কিয় বেয়া পাওঁ কংসৰ মাজত আমি সত্যবাদী লোকসকলৰ কাৰণে বেয়া দিশ আমি কি দেখিলো এই গোটেই বিষয়বস্তুখিনি আপোনালোকক বা আমি সকলোৱে বহুবাৰ আলোচনা কৰিছো তথাপিতো আজিৰ ভক্তি দৰ্শন অনুষ্ঠানত এই বিষয়বস্তু ভাবিকে পুনৰবাৰ আমি আগবাঢ়িবলৈ আগবঢ়োৱা হৈছে পুৰাণত উল্লেখিত থকা সাৰ্বজনিত বিশ্ব প্ৰাকী চৰিত্ৰ এটিৰ নাম হ'ল মহাৰাজ কংশ মথুৰাৰ ভোজবংশী ৰজা পিতৃ হল মহাৰাজ আহুক আহোকৰ পুত্ৰ উগ্ৰসেন আৰু উগ্ৰসেনৰ পুত্ৰ এই দুআ চাৰি কংস আৰু এওঁ শ্ৰীকৃষ্ণৰ মাক দৈৱকীৰ জ্যেষ্ঠ ভাতৃ দৈৱকী হ'ল দেৱকৰ কন্যা আৰু বাসুদেৱৰ পত্নীৰ আনহাতে দেৱক আৰু ঘোষেন দুয়ো ককাই ভাল সেয়েহে কংস শ্ৰীকৃষ্ণৰ মোমাই আৰু এই সম্পৰ্কবোৰ আমাৰ নহয় দেহৰ লগত সম্পৰ্কত থকা আমি সামাজিকভাৱে আমি সকলো বাট খাই আছো আমি যেনেধৰণেৰে আমাৰ শ্ৰদ্ধাৰ সঞ্চালক প্ৰভুজনা আদি তিনিচুকীয়াৰ পৰা আহি গোলাঘাট জিলা শাখাত ভক্তি প্ৰতিপ অনুষ্ঠানৰ মাধ্যমেৰে ভকতৰ গৃহত আমাৰ ভক্তি প্ৰদীপ অনুষ্ঠানৰ ভকতৰ গৃহত ধৰ্মীয় অনুস্থান কৰিবৰ কাৰণে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ঠাই গুঠি মানুহজনৰ মাজত থাকি ধৰ্মীয় ৰীতিৰে অনুষ্ঠান কৰিবৰ কাৰণে আমি আহিছো গোট খাইছো আগমিক দিনৰ ভাগতে তাৰ পৰা আহিছিলো এই হৈছে ভকতৰ সম্বন্ধ ভকতৰ সম্বন্ধটো আত্মা কিন্তু আমি যি কংসই এয়া পৰিচয় দাঙি ধৰা হ'ল এয়া আমাৰ মাইক সম্বন্ধ আমাৰ তেজৰ সম্বন্ধই হ'ল তাৰপিছত যেই হওক কংসই মগধ ৰজা জৰাখণ্ডৰ উজনি কন্যা অস্থি আৰু প্ৰাপ্তিক বিয়া কৰাই এইটো আমি বহুবাৰ শুনিছো আৰু সকলোৱে জানো হওক পিছত সৰুৰে জৰাখণ্ডৰ সহায়ত পিতৃ উগ্ৰসেনক হিংসাচ্যুত হৰি কংসই নিজে মথুৰাজা হয় আমাৰ ইতিহাসত লিখা আছে আমাৰ উগ্ৰসেনক মথুৰা ৰজা হয় পূৰ্ব জন্মত কংশ কালোন নামৰ এজন মহাপ্ত সমুদ্ৰ ৰন্থনৰ সময়ত মহাপৰাধ আকো কালনামী জন্ম হয় আৰু ভগৱান বিষ্ণুৰ লগত ভয়ংকৰ যুদ্ধ কৰে জন্ম হৈয়েই জন্ম হৈয়েই সেই কালনমীয়ে ভগৱান বিষ্ণুৰ লগত যুদ্ধ কৰে আৰু সেই যুদ্ধত ভগৱান বিষ্ণুৱে কালনীক বধ কৰিছিল কিন্তু দত্তগুৰু শুক্ৰাচাৰ্যই নিজৰ সঞ্জীৱনী বিদ্যাৰে তেওঁ পুনৰ জীৱিত কৰে পিছত কালনমীয়ে বিষ্ণুৰ লগত পুনৰ যুদ্ধ কৰিব মানসেৰে মন্দৰ আচল পৰ্বতৰ ওচৰত প্ৰজাপতি ব্ৰহ্মাত দেৱতাসকলৰ কাল মানে মানে দেৱতাসকলৰ শত্ৰু মনেৰে এক বছৰত এইটো কাল মানে শত্ৰুৱে কল কি মানে ধ্বংসকাৰী দেৱতাসকলক ধ্বংস কৰিব মনেৰে এশ বছৰ তপস্যা কৰে সন্তুষ্ট ব্ৰহ্মাক সন্তুষ্ট কৰে আৰু বিষ্ণুকে আদি কৰি কোনো দেৱতাৰ হাতত যাতে তেওঁৰ মৃত্যু নহয় তেনে দুৰ্লভ বাৰ বিচাৰে আৰু ব্ৰহ্মায়ো ঠিক তেনেধৰণেৰে তেওঁৰ তপস্যাত সন্তুষ্ট হৈ কলে যে এই জন্মত তুমি বিষ্ণুক বস কৰিব নোৱাৰিবা বা দেৱতাসকলক একো কৰিব নোৱাৰিবা কাৰণ বিশ্ব এতিয়া আৰু এই জন্মত তোমাৰ এই মনোকামনা পূৰ্ণ নহব সেই পিছত জন্মত তুমি দেৱতাসকলৰ শত্ৰু হৈ জন্ম লব পাৰি পাঠ আৰু জন্ম ল'বা আৰু তেতিয়াই দেৱতাসকলক তুমি দিব পাৰিবা বা দেৱতাসকলৰ অবদ্ধ হবা আৰু কালক্ৰমত আহি কমুখৰূপে গুৰুগ্ৰসেনৰ পত্নী পদ্মাৱতী গৰ্ভত জন্মগ্ৰহণ কৰে মথুৰাজ উগ্ৰসেন পৰম ধাৰ্মিক আছিল তত্তজ দানী তেজস্বীয়েও প্ৰজা ৰঞ্জ ৰঞ্জক ৰজা আছিল আমি কৈ আহিছো যে কংখৰ মাতৃ পদ্মাৱতী আৰু পদ্মাৱতীৰ স্বামী হৈছে উগ্ৰসেন বিবাহৰ তাৎপৰ্য উপলব্ধি কৰি তেওঁ যথা নিয়মে বিদৰ্ভৰাজ সত্যকৈটোৰ গুণৱতী ৰূপৱতী কন্যা পদ্মাৱতীক বিজেপ্ৰকাৰ পদ্মাৱতী উগ্ৰ সেনৰ বাবে প্ৰাণৰ প্ৰতিম আছিল এতিয়া কথা হল কি এয়া সাংসাৰিক ৰীতি নীতি মতে তেওঁলোকে বিবাহপাশত আৱদ্ধ হৈছে আৰু বিবাহ সম্পৰ্কে এনেধৰণৰ বিধি জান আছে যে বিবাহিত আৰু অবিবাহিত সকলো ব্যক্তিৰে বিবাহৰ পাৰমাৰ্থিক আৰু তাত্ত্বিক তাৎপৰ্য সম্বন্ধে সৎ সম্ভৱ থকা উচিত অন্যথা গৃহস্থ জীৱনত কিছু খেলি মেলি থকাৰ শংকা ৰৈ যায় বিবাহৰ তাৎপৰ্য হ'লেও যৌন প্ৰবৃত্তিক সংযত নিয়ত আৰু ঈশ্বৰমুখী কল তাৰ বাবে মানুহে প্ৰবৃত্তিক কিছু পৰিমাণে ত্যাগ কৰিব লাগে বিবাহক সেইকাৰণে যজ্ঞও বোলা হয় যজ্ঞ মানে হল ত্যাগ দ্বিতীয় গৰ্ভত দৈত্যসকল কেনেকৈ জন্ম হৈছিল আৰু অদিত গৰ্ভত কেনেকৈ দেৱতাসকল জন্ম হৈছিল এই গোটেই কাহিনীবোৰ আমি সম্পূৰ্ণকৈ জানো আৰু তাৰ মাজেদি আমাক এই বিবাহৰ যোগেদি যে সৎপুত্ৰ লাভ কৰিবও পাৰি তেনেধৰণৰ উদাহৰণ আমাক শাস্ত্ৰত দিছে তৃতীয় স্ত ভাগৱতত যে ব্ৰহ্মাৰ পুত্ৰকদমে পিতৃ বাক্য পালি ঈশ্বৰক স্তুতি কৰাত তেওঁৰ কৃপাত তেওঁৰ অনুপ ভাৰ্যা দেৱতীক লাভন আৰম্ভ কৰিবলৈ সক্ষম হৈছিল নগৰাকী গুৰু নগতি অনু কন্যাৰ জন্ম হৈছিল আৰু ভগৱান নিজে কপিলে কুক হৈ জন্মগ্ৰহণ কৰিছিল পিতৃ বাক্য আনি সংসাৰ সৃষ্টি আৰু বৃদ্ধিৰ কাৰণে কৰ্দমে ভগৱানৰ ওচৰত তেওঁ কোনোবা ভাজ্যা বিচাৰি এনেধৰণে প্ৰাৰ্থনা কৰিছিল অ কিন্তু অনুপ মোৰ ভাৰী আছে এতিয়া দিয়া মুখ দিছে কামটো ৰ কৰ্ম যত তাক অ তু চৰণে ভজ নি কুন্য মিলি তু গুণ নাম আনন্দে থাকয় দেখা ধর্ম কাকম্বার মনে মা জানি দিয়া ভা মুখ্য দিবা প্রভু যদি দাস্ত্ৰবিহী ধৰ্ম মতে বিবাহী নীতি পালন কৰি সাংসাৰিক হোৱাৰ এয়া লক্ষণ শুভ লক্ষণ এটা কৰাদমে বিবাহ অৰ্থাৎ সন্তান জন্ম দিয়াৰ পূৰ্ব স্বত্ব কৰিছিল পুত্ৰ আহ মানি দেৱতীক বিয়া কৰোৱা ভগৱান নাই ভগৱানক পুত্ৰ হিচাপে লাভ কৰিছিল পুত্ৰ শবিৰৰ পৰা সাংস্য় ভক্তি যুগ মুখ্য সাধন আহ স্বৰূপ জ্ঞানৰ প্ৰভাৱ বিষয় জীৱ তামসিক গতি ইত্যাদি সম্পৰ্কে জ্ঞান লাভ কৰি ভক্তি যুগ শ্ৰেষ্ঠ তাক জানিব পাৰিছিল আৰু অৱশেষত কৃষ্ণৰ কৃপাত দেৱভতীয়ে জীৱন মুক্তি লাভ কৰিবলৈ সক্ষম হৈছিল এয়া সৎ প্ৰবৃত্তিৰে সৎভাৱে বিবাহ নামৰ এই শব্দ সৎ ব্যৱহাৰ কৰি তেওঁলোকে সৎ সন্তান জন্ম হৈছিল আৰু আজি আমি বিষয়বস্তু আমাৰ কাৰণে বাচি দিয়া হৈছে এই বিষয়বস্তুটো আলোচনা কৰিছো আমি এই একেই পিতৃ মাতৃ এয়া যেনিবা আহ পদ্মাৱতী মূনত সন্তান কংসৰ বিষয়ে আলোচনা কৰিছো আৰু ইতিমধ্যে আমি কৈ আহিলো কন্দম দেৱতীৰ কপিলৰ কথা যাম মূখ্য বিষয়বস্তুটোৰ দিশলৈ আহিলো সত্যকেতুৰ কন্যা পদ্মাৱতী মাক বাতকৰ অতি নমৰ আছিল বিবাহৰ পিছতো স্বামীগৃহত বালিকা সুলভ চঞ্চলতাৰে দিন পাৰ কৰিছিল তথাপি কিন্তু উগ্ৰসেনৰ বাবে তেওঁ আছিল হৃদয়ৰ স্পন্দন বিবাহৰ বহু দিনৰ পিছত সৱেক শাহুৱেকৰ অনুৰোধ ৰক্ষা কৰি নৰশ্ৰেষ্ঠ উগ্ৰসে পদ্মাৱতীক পঠাইছিল পিতৃগৃহলৈ মানে আপোনাৰ এই আপোনাৰ পদ্মাৱতীৰ পিতৃ মাতৃয়ে উজোৱাই আপোনাৰ উগ্ৰসেনক নিজৰ যি পদ্মাৱতী গৃহলৈ মাতিছে আৰু আৰু উগ্ৰসে এয়া অনুমতি প্ৰদান কৰিছে ধৰ্মমতে বিষয়াত উল্লেখ আছে আৰু বিবাহৰ বহুদিনৰ পিছত শহুৰেক শাহুৰেকৰোধ ৰক্ষা কৰি শ্ৰেষ্ঠ অগ্ৰসেনে পদ্মাৱতীক পঠাইছিল পিতৃগৃহলৈ আৰু পদ্মাৱতীয়েও বহুদিনৰ অন্তত পিতৃ গৃহলৈ আহিবলৈ পাই আনন্দৰ আত্মহাৰাস হৈ পৰিছিল পিতৃ মাতৃ ইষ্ট কুটুম্ব আৰু বিবাহৰ পূৰ্বৰ বান্ধৱীসকলক পাই তেওঁ বিবাহিত স্তিৰ স্বৰূপ পাহৰি পেলাইছিল নি সংকোচে বালিকা ফুলভ আচৰণ কৰি মুক্ত বিসংগৰ দৰে সখীসকলৰ লগত ঘূৰি ফুৰি নাচি বাগি দিন ভেদ অতিবাহিত কৰিবলৈ ধৰিছিল আৰু এদিন দুপৰীয়া পদ্মাৱতীয়ে সখেসকলৰ লগত ফুৰিবলৈ গৈছিল এখন পৰ্বতৰ ওচৰলৈ তাত দেখিছিল গছ গছনি আৰু নানা তৰকৰ ফুলেৰে পূৰ্ণ এখন মনোমুখা বননি কুলি কেতেকী মধুৰ স্বৰ মৌ মাটি ঘোমোৰাৰ মধুৰ গুঞ্জন বননি হৈ পৰিছিল ৰং তাৰ ওচৰত আছিল পদুম ভেদ ফুলেৰে পূৰ্ণ এটি জলদা পাৰত ময়ুৰ ময়ূৰবোৰে নৃত্য কৰি আছে আৰু গতিকে পদ্মাৱতীক পদ্মাৱতীক আৰু পাই কোনে সখীয়াসকলৰ সৈতে নৃত্য গীত আৰম্ভ কৰি অৱশেষত আটাই এজেল ক্ৰীড়াত মগ্ন বহু সময় ধৰি জ্বলা জলক্ৰিয়াৰ অন্তত মানে ভাগৰ লাগিলে পুখুৰীৰ পৰা উঠিল নতুন সাজ পিন্ধি ইফালে সিফালে ঘূৰিবলৈ ধৰিলে কিন্তু পদ্মাৱতী জলক্ৰিয়াতে ব্যস্ত হৈ থাকিল মানে এটা এই যে আমি ইতিমধ্যে পদ্মাৱতীৰ বিষয়ে যিখিনি আহ কয় ভাষা হৈছে আমাৰ দৃষ্টিত বাৰু এইখিনি গ্ৰহণীয় নিয়ে বৰ্জনীয় আৰু যদি গ্ৰহণীয় হয় সেয়া পদ্মাৱতীৰ দৰে সকলো কাৰণে গ্ৰহণীয় আৰু যদি বৰ্জনীয় হয় এয়া শাস্ত্ৰৰ মতে চলা ভকতসকলৰ কাৰণে এয়া বৰ্জনীয় আমি এইকাৰণে এসৎসকলে এয়া নিন্দা কৰিছে আৰু অসৎসকলে তাকে গ্ৰহণ কৰিছে আজিও আমি অনেক দেখিছো হা সিদিনা আমি আহ আপোনাৰ চৰাইদেৱ আমাৰ একান্ত এই অনুষ্ঠানত যোগেদি খুড়িত আমাৰ সুন্দলপুজনাৰ গৃহলৈ তেওঁৰ মাতৃ শ্ৰাদ্ধ নিমন্ত্ৰণ ৰক্ষা কৰি আমি অনুষ্ঠানলৈ যাওঁতে আমি ৰেলেৰে যাত্ৰা কৰিছো তাতে ভাবি কৃষ্ণ মাধৱক তাতে ভাবি ফটো আমি সংগ্ৰহ কৰিছোঁ ফটো ভাবি আমি হোৱাটছআপ গ্ৰুপত আমাৰ ভক্তি পদীপৰ হোৱাটছআপ গ্ৰুপত আমি দিছো এগৰাকী সুন্দৰ যতী আমগুৰি যে ৰেলত উঠিছে মাকে ৰেলত উঠাই দিছেহি আৰু আৰু লগতে ছোৱালী তেওঁলোকে তিনিচুকীয়াত যাব আমি অন্তিমত গম পাইছো তেওঁলোক তিনিচুকীয়া তিনিচুকীয়াতে হয়তো গৃহ তেওঁলোকৰ এই যুৱতীগৰাকীয়ে ওচৰতে কেঁচুৱাটো বহাইছে আৰু তেওঁৰ সাজটো কি এটা জীন্সৰ পেণ্ট পেণ্টটো আঁঠু দুটা থকা সুন্দৰ স্বাস্থ্য গৰাকী যুৱতীগৰাকী ইমান সুন্দৰ স্বাস্থ্য আৰু কেঁচুৱাটো মানে এৰ হয়তো এইটো কন্যাই হ'ব কন্যা সন্তানে হব তেওঁ মানুহৰ মুখলৈ যেতিয়া মোৰ মুখলৈ চাইছিল মই ঠিক চকুখন ওলাও লা আৰু এই সুতি তো গাততো একো দুখ নাই মাতৃগৰাকীৰ কোলালৈ যে তেওঁ আহিলে সেয়া তেওঁৰ কাৰণে পৰম দুৰ্ভাগ্য় অ অলপ দূৰ গৈছো আৰু উম এই তেওঁক স্বামীয়ে মানে গোট খাৰ পেকেট দুটা খুলিছে খুলি পেলাই জোকাৰি জোকাৰি দুটাক খুব মিহলাইছে মিহলাই পেলাই এই পত্নীক দিছে পত্নীয়ে কৈছে মই দেখাও হা ত আৰু অকণ দূৰ গলো কেঁচুৱা টুৱাই ভোকত মানে ইয়াহত এ কান্দিছে আৰু ইয়াত তিয়াই লাগিলে যিটো অৱস্থা হয় বা ভোক লাগিলে যিটো অৱস্থা হয় তেনেহেন কৰিলে আৰু মাতৃয়ে এতিয়া তেওঁক স্তন কেনেকৈ পান কৰাব তেওঁ হাতটো যিটো পিন্ধি আছে তেওঁ সিটো হাতত এই মানুহৰ মাজত গাড়ীত গৈ থৈ তেওঁ স্তন পান কৰাব নোৱাৰে নেকি স্বামীক ক'লে এই বিহুটো তেওঁৰ বিদ্যানীটো আছে তুমি উলিয়াই দিয়া তেওঁ উলিয়াই দিলে উলিয়াই দি সেয়া খাবলৈ দিছে অকণমান খোৱাৰ পিছত কেঁচাটো পিয়াজ এতিয়া দূৰ হল ভোক দূৰটো তেওঁ শান্ত হল তেওঁৰ বকুখনে কান্দি উঠিলে মাতৃ দুগ্ধ অমৃত বুলি আমাক কৈছিলে মাতৃ দুগ্ধ অমৃত আৰু আমি সকলোৱে জানো যে মাতৃ দুগ্ধ সন্তানৰ কাৰণে অমৃত আৰু সেই যে সন্ততি তাৰ ইমান দুৰ্ভাগ্য ই মানে মাতৃ দুগ্ধ সলনি খাবলৈ পাইছে বাৰু এইটো বিষম এইটো বিষম এয়া দুৰ্ভাগ্য চৰম দুৰ্ভাগ্য সমাজৰ কাৰণে অসমীয়া জাতিৰ কাৰণে মই তাতে ফটো মানে সংগ্ৰহ কৰিলো আৰু তলতে লিখিলোষ্ট বা মোৰ এয়া অসৎ ব্যৱহাৰ হব পাৰে কিন্তু মই নিজকে সংযত কৰিব নোৱাৰি এই কথাখন লিখিলো এয়া অসমীয়া জাতিৰ কাৰণে এয়া চৰম দুৰ্ভাগ্য ইয়াৰ পৰা আমাৰ অসমীয়া জাতিৰ এই কন্যা সন্তানটোৰ পৰা আমি কি আশা কৰিব পাৰো জাতিটোৱে কি আশা কৰিব ইয়াৰ প্ৰজন্মসকল কেনেকুৱা হব সেই কয় যে কন্যাক সন্তানটো যেতিয়া জন্ম দিলে তেওঁ কেনেকুৱা হ'ব পাৰে আৰু মই চাইছো যে যেতিয়া মাকে ৰেলত এই যুৱতীগৰাকীক উঠাইছে সেয়াতো যুৱতী হৈ থকা নাই এতিয়া বিবাহিতা আই হল হা বিবাহিতা মহিলাসকলৰ ত' আই যেতিয়া উঠাইছে মাতৃগৰাকীলৈ মই লক্ষ্য কৰিছো যে মাতৃগৰাকী এনেহেন লাগিব নিশ্চয় তেখেত হয়তো শিক্ষয়িত্ৰী হব তেনেকুৱা যেন থাকিলে মই এটা সুন্দৰ স্বাস্থ্যৰ গৰাকী এতিয়া আমি এটা কল্পনা কৰিছো পদ্মাৱতীও ঠিক তেনেধৰণেৰে অতি ধূপান সুন্দৰী আছিল যাৰ কাৰণে সেই যে গা ধুই আছিল পদ্মাৱতীয়ে ধুই আছিল কুবেৰৰ অল ওচৰৰ গভিল এই গোহিলৰ নাম দমিল বুলিও আছে দেই একেজনৰ নাম বহু বহু প্ৰকাৰে আহে সেইকাৰণে আমি একেলগতে কৈ দিছো কথাটো হয়তো বোলে মই পাইছিলো মই ডুমিন বুলিয়ে পাইছিলো কিন্তু ৰহিল আৰু দুমিল একেজনে আৰু এওঁলোকৰ আৰু এটা নাম আছে এওঁৰ আৰু এটা নাম সেইটো হয়তো পাছত ওলাবও পাৰে আমি কৈ যাওঁতে কৈ যাওঁতে হয়তো প্ৰলাই যাবও পাৰে ত কি হৈছে যে সেই সময়ত দিব্য বিমানেৰে আকাশ মাৰ্গেৰে সেইফালেদি গৈ আছিল এই দুমি উম হঠাৎ পাতল বসন কৰি আৰু স্নানৰত পদ্মাৱতীৰ ওচৰত তাৰ চকু কৰিল ওপৰত তাৰ চকু পৰিল তেওঁৰ অপৰূপ লাৱন্যত বিমোহিত হৈ সি ধমকি গল আৰু কামাজনিক দগ্ধ হল কিছু সময় ধ্যান কৰি সি নিশ্চিত হৈছিল যে সেই ৰূপৱতী মহময়ী নাৰী ৰূপখনৰ মৰমৰ ভাৰ্যাৰ বাহিৰে আন কোনো নহয় গতিকে সি গতিকে সি নিজৰ মায়াৰ বলেৰে মানে এই যুৱতী গৰাকীক মানে আপোনাৰ পদ্মাৱতীক আহ পোৱাৰ আশাৰে তেওঁৰ মায়াৰ বলেৰে উগ্ৰসেনৰ ৰূপ ধাৰণ কৰি বয়স বস্ত্ৰ ভাষা স্বৰ অনুকৰণ কৰি এজোপা অশোক গছৰ তলত এটা শিলৰ ওপৰত বহি উগ্ৰসেন এজন ভাল গায়ক আৰু বিনাবাদক আছে দেই উম উগ্ৰসেন মানে তেখেতৰ চৰিত্ৰৰ বৰ্ণনা ইমান সুন্দৰ আছে অতি ঘনমান আছিল তেওঁ ভাজ্যাৰ কাৰণেই সেই একংশ জন্ম হৈছে দেই ত কি হৈছে গতিকে সি অকণ কলম নকৰি উগ্ৰসেনৰ ৰূপ ধৰি গভীৰ অৰ্থাৎ ডুমিলে গীত আৰম্ভ কৰি দিলৰ বিনা বজাইছে আৰু সেই গীতৰ চৰে চৰে পদ্মাৱতীক চিন্তাত পেলাম মানে সেই গীত শুনি আহ পদ্মাৱতীয়ে চিন্তিত হৈ গল মনতে ভাবিলে যে তেওঁৰ স্বামীয়ে বিৰসত কাটৰ হৈ তেওঁক নিশ্চয় বিচাৰিহি থাকে দেই তেওঁ হলত আৰু অনতপ্তও হল কিয়নো ইমান দিনৰ প্ৰিয়তম স্বামীৰ কথা এদিন ভবা নাছিল যে এয়া উপলব্ধি হৈছে তেওঁ আৰু আহি এয়া লগৰীয়াসকলক লগ পায় সাংসায়িক বৈবাহিক যি নীতি নিয়ম সমস্ত দলিয়াই দি মুক্ত বিসংগম হৈছে আৰু সেই সময়তে উগ্ৰসেন ৰূপী দত্তই পদ্মাৱতীক সাত বাউল দিন ওচৰলৈ মাতিছে উম পুখুৰীৰ পৰা উঠি পদ্মাৱতীয়ে নতুন বস্তু পৰিধান কৰি সংকোচ মনেৰে এয়া যেনাৰ উনেহে মাতিছে উগ্ৰসেনৰ তেওঁ ধৰ্ম স্বামীয়ে ইমান দূৰৰ পৰা কেতিয়া কেনেকৈ সেইখিনি পালে সেই চিন্তা কৰিবলৈ ধৰিলে আৰু এইটোতো স্বাভাৱিক কথা চিন্তা কৰিবই কাৰণ তেওঁ এতিয়া অনুতপ্ত হৈছেত ভাবিছে যে মোৰ স্বামীয়ে দেখি মই নথকাত মোক বিচাৰি বিচাৰি ইয়াৰ এইখিনি ওলাইছেহি তেনেকুৱা ধৰণৰ কথা হ'ব এইটো তেওঁ উপলব্ধি কৰিছে আৰু তেতিয়া দত্ত গোভিলে বহাৰ পৰা উঠিল আৰু বহুদিনৰ বিশ্ব বিৰহৰ কথাবোৰ কৰোণভাৱে কৈ কৈ পদ্মাৱতীৰ হাতত ধৰিলেহি এয়া সেইটো এটা নিন্দনীয় চৰিত্ৰ এয়া আমি সকলোৱে গৰিষণা দিয়া বিষয় লৈ আগবাঢ়ি গুচি গ'ল আৰু সেইটো চকুত মানে কি আপোনাৰ এই যে পদ্মাৱতী আৰু গুৰিলৰ এনেধৰণে বহু সময় পাৰ হৈ গল এটা সময়ত পদ্মাৱতীৰ ঘপক হৈ মনত পৰিলে যে নিজৰ স্বামীৰ যিটো আলিংগন সেই আলিংগনাত স্পৰ্শ সেয়া তেওঁ চকুত ঘটোৱা নাই বা তেওঁ অনুমান কৰিব পৰা নাই উৎসৱ খাই উঠিল আৰু অত্যন্ত ক্ৰোধিত হৈ ধাৰী সেই ডুমিৰৰ পৰিচয় সুধিলে আৰু ডুমিৰ একো উত্তৰ নিদি কেৱল অত্য়হাস্য় কৰিছিল কোনোদিনেই পদ্মাৱতীয়ে পৰপুৰুষৰ কথা কিন্তু মনলৈ অনা নাছিল এইটো সত্য আৰু সেইকাৰণে তেওঁ প্ৰতিভ্ৰতা নাৰী বুলি দৃঢ়মলা হৈ আছিল মানে নিজকে নিজে প্ৰতিব্ৰতা বুলি গৌৰৱ কৰি আছিল বঙলৰ নাশ কৰাৰ ফল যে ভয়াৱহ হব সেইটো তেওঁ সুন্দৰকৈ জানিছিল গতিকে কৰ্মপতিয়ে সাপ দিবলৈ আৰু তাতে এটা শব্দ তাতে এটা শব্দ মানে উচ্চাৰণ কৰিলে শস্য ং বুলি তাৰমানে কু তুমি এই শব্দটো উচ্চাৰণ কৰাৰ লগে লগেই তেওঁ নিজৰ পৰিচয় দিলে নিজৰ পৰিচয় দি সি আচলতে কুবেৰৰ অনুসৰত দত্য গভীৰহে এইটো সুন্দৰভাৱে জনাই দিয়াৰ পিছত দত্ত হলেও সি সৰ্বশাস্ত্ৰ বিষয়ৰ পতীপতা ধৰ্ম কি সেই সম্বন্ধে জ্ঞাত গতিকে পদ্মাৱতীয়ে সাপ দিলেও সেই ভাপে তাৰ ক্ষতি সাধন কৰিব নোৱাৰে বুলি তেওঁেৰে পদ্মাৱতীক প্ৰতিহত কৰিলে আৰু তেওঁাই কৈ দিলে তুমি এটা শব্দ পলা কচ্যতম এই কচ্যতম শব্দটো যিটো উচ্চাৰণ কৰিলা তাৰ অৰ্থই হৈছে কংস আৰু মোৰ যোগেদি তোমাৰ গৰ্ভত এয়া কংসই স্থিতি লৈছে আৰু তাৰ পৰাই কংসীয়া জন্মৰ মানে প্ৰথম খোজ ফুৰিছে আৰু দত্তই তাতে ক্ষান্ত হোৱা নাই ডুমিলে তাতে ক্ষান্ত হোৱা নাই তেওঁক সুন্দৰভাৱে ধৰ্ম ৰীতি নীতিৰ কথা বুজাই দিবলৈ চেষ্টা কৰিছে যে বিধাতাই প্ৰথমে দানক ৰাক্ষস আৰু পেটবিলাকৰ সৃজন কৰিছিল আৰু তাৰ পাছত ব্ৰাহ্মণ ব্ৰাহ্মণবিলাকে সকলো ধৰ্মশাস্ত্ৰ অধ্যয়ন কৰে আৰু সকলো জানে কিন্তু জানৱ আৰু অসুৰসকলে ধৰ্ম নীতি মানি নচলে অবৈধ কৰ্ম কৰে কিন্তু বিধি বৰ্জিত অন্যায়কাৰী লোকসকলক শাসন কৰে এয়ে হল অসুৰৰ ধৰ্ম